দুদিন ধৰি মাজুলীত প্ৰচাৰ চলালে গৌৰৱ গগৈয়ে। মাজুলীবাসীৰ মৰম চেনেহত অভিভূত গৌৰৱ। ভৱিষ্যত জয়যুক্ত হৈ যোৱাৰ পিছত আকৌ এই অঞ্চলত আহি আৰু লুইত কাবলু অঞ্চলৰ সমস্যাবোৰ ৰাইজে দিল্লীত সদনৰ মজিয়াত শুনা পাব। বুধবাৰে গৌৰৱ গগৈৰ সভালৈ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিল লুইত খাবলু আৰু জেংৰাইমুখৰ ৰাইজ। প্ৰাৰ্থিত্ব লাভৰ পিছতে মাজুলীত প্ৰচাৰৰ দ্বিতীয় দিনা পুৱা গৌৰৱ গগৈয়ে সেৱা ললেহি বেলগুৰি সাৰ্বজনীন শিৱ আশ্ৰমত। যোৰহাট সমষ্টিৰ পৰা গৌৰৱ গগৈয়ে টিকট লাভ কৰিবৰ বাবে বেলগুৰি সাৰ্বজনীন শিৱ আশ্ৰমত ৰাইজে হেনো শৰাই দিছিল। বুধবাৰে পুৱা আশ্ৰমৰ পথৰ পৰা ৰাইজে আদৰি নিলে গৌৰৱ গগৈ। গৌৰৱ গগৈক নিৰ্বাচনত সহায় কৰিবলৈ আশ্ৰমৰ ৰাইজে আগবঢ়ালে পূজা। যিসকলে এই প্ৰভু মহাদেৱৰ ওচৰত শৰাই আগবঢ়াইছিল তেওঁলোকৰ ওচৰত আহি আশীৰ্বাদ বিচাৰিছোঁ, তেওঁলোকৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেওঁলোকে যে মনৰ যি হৃদয়ৰ যি আগ্ৰহ প্ৰকাশ কৰিছে সেই তাৰ প্ৰতি মোৰ শ্ৰদ্ধা থাকিল। সমগ্ৰ অসমৰ ৰাইজে আজি যি এটা বিপদৰ এটা পৰিস্থিতি জীয়াই আছে, যি এটা অত্যাচাৰৰ এটা পৰিৱেশত জীয়াই আছে, তাৰ পৰা মুক্তি পাওক। আনহাতে মঙলবাৰৰ নিশাটো মাজুলীৰ চিতাদাৰ চুক গাঁওখনত কটালে গৌৰৱ গগৈয়ে। চিতাদাৰ চুকৰ ৰাষ্ট্ৰীয় পায়েঙৰ ঘৰত মিচিংসকলৰ পৰম্পৰাগত আহাৰ গ্ৰহণ কৰি নিশা অৰূপজ্যোতি মিলিৰ ঘৰত জিৰণি ললে গৌৰৱে। ঢোলে ডগৰে চিতাদাৰবাসীয়ে আদৰি নিলে গৌৰৱ গগৈ। ৰাইজৰ মৰম লাভ কৰি গৌৰৱে ক'লে, বহুদিন বাহিৰত থকা ল'ৰা ঘৰলৈ ঘূৰি আহিলে যি মৰম আদৰ পায় সেই মৰমেই চিতাদাৰবাসীয়ে দিছে। আমাৰ ট্ৰেডিশ্যনেল পৰম্পৰাগত যিখিনি খোৱা তেওঁলোকে আমাক দিলে, নিজৰ ঘৰত আহিছোঁ তেনেকুৱা এটা অনুভৱ আৰু ভাল পাইছোঁ যে ইমান নিজৰ এজন ঘৰৰ ল'ৰা যি বহুত সময় বাহিৰত আছিলে আৰু আজি নিজৰ ঘৰলৈ আহিছে, সেই যে মৰম থাকে যেতিয়া ঘৰৰ ল'ৰা বহুত সময় পিছত যেতিয়া ঘৰলৈ উভতি আহে সেই মৰমটো আজি ইয়াত আহি মই পাইছোঁ। মাজুলীত প্ৰচাৰ চলাই আত্মবিশ্বাস বাঢ়িল গৌৰৱৰ। গৌৰৱে ক'লে, ৰাইজৰ কণ্ঠ কোনেও দমাই ৰাখিব নোৱাৰে, ৰাইজৰ কণ্ঠ এতিয়া বিস্ফোৰণ হ'ব আৰু ৰাইজৰ জয় হ'বই। ৰাইজৰ ভিতৰত আগৰ পৰাই কংগ্ৰেছ দলৰ প্ৰতি এটা বিশেষ টান আছিলে, খালি এটা মঞ্চ এটা বিচাৰিছিলে। আজি এইটো মনৰ ৰাইজৰ হৃদয়ৰ যে এটা এটা আৱেগৰ এটা বিস্ফোৰণ আপোনালোকে মাজুলী দেখা পাইছে। এইটো চৰকাৰৰ অত্যাচাৰৰ বিৰুদ্ধে ৰাইজৰ এটা ক্ষোভ আৰু আমালোকৰ দলৰ মঞ্চত তেওঁলোকে এটা আশা ৰেঙনি দেখা পাইছে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।